Viewers, welcome back to FEMET classes. গণিতৰ এয়া দ্বিতীয় লেকচাৰ এইটো লেকচাৰত আমি প্ৰথম লেকচাৰৰ এটা টিউটোৰিয়েল আৰু ফলনৰ বিষয়ে শিকিম সো প্ৰথম লেকচাৰটোৰ টিউটোৰিয়েল হিচাপে আমি অনুশীলনী 1.1 ৰ কোৱেশ্চন নম্বৰ 2 টো লৈছো ইয়াত এটা ৰিলেচন আছে r যাৰ অৰ্ডাৰ্ড পেয়াৰবোৰৰ এলিমেন্টবোৰ সেট অফ ৰিয়েল নাম্বাৰছৰ পৰা আহিছে আৰু অৰ্ডাৰ্ড পেয়াৰবোৰ এইটো চৰ্টৰে নিৰ্ধাৰিত হৈছে ইয়াত এটা কথা মন কৰিব লাগিব যে এই r2 ar ৰ পৰা বেলেগ এইটো হল বোল্ড r এইটো ৰিপ্ৰেজেন্ট কৰে সেট অফ ৰিয়েল নাম্বাৰছ বাস্তৱ সংখ্যাবোৰ আৰু এইটো এটা সিম্পল r যেটো এটা ৰিলেচন বুজাইছে আমি দেখুৱাব লাগে এই ৰিলেচনটো প্ৰতিফলনীয় নহয় প্ৰতিসম নহয় আৰু সংক্ৰামক নহয় সমাধান ইয়াত আমি দেখুৱাব লাগে যে ৰিলেচনটো প্ৰতিফলনীয় নহয় যেতিয়া আমি এটা ৰিলেচন প্ৰতিফলনীয় নহয় বা প্ৰতিসম নহয় বা সংক্ৰামক নহয় দেখুৱাব লাগে তেতিয়া আমি সদায় কন্ট্ৰাডিক্টৰি এক্সাম্পলছ বিচাৰিব লাগে সো আমি ইয়াত কন্ট্ৰাডিক্টৰি এক্সাম্পল বিচাৰিম আমি জানো যে 0.2 এটা ৰিয়েল নাম্বাৰ 0.2 belongs to the set of real number এটি প্ৰতিফলনীয় নহয় দেখুৱাবলৈ হলে আমি দেখুৱাব লাগিব যে এই অৰ্ডাৰ্ড পেয়াৰটো 0.2, 0.2 ৰিলেচনটোত নাথাকে এটো দেখুৱাব লাগে এতিয়া সম্বন্ধটোৰ শৰ্ত হল a is less than equal to b square এতিয়া ইয়াত a হৈছে 0.2 আৰু b হৈছে 0.2 so 0.2 স্কয়াৰ এই ইমেজ 2 স্কয়াৰ ইমেজ 0.2 স্কয়াৰ 0.04 আৰু 0.04 is not greater than equal to 0.2 here hoise 0.2 is not greater than equal to 0.04 অর্থাৎ এই উক্তিটো ফুল উক্তি এই উক্তিটো ভুল মানে এই শর্তটো ফুলফিল হোৱা নাই অৰ্থাৎ এই অৰ্ডাৰ পেয়াৰটো এই ৰিলেচনটোত নাই হেয়া লিখিছো ইয়াত 0.2, 0.2 does not belong to that relation so r is not a reflexive relation r এটা প্ৰতিফলনীয় সম্বন্ধ নহয় এতিয়া বাকি থাকিলে দেখুৱাব যে r প্ৰতিসম নহয় আৰু সংক্ৰামক নহয় so already কৈ আহিছো যে নহয় দেখুৱাবলৈ হলে আমি হলে কন্ট্ৰাডিক্টৰি এক্সাম্পল বিচাৰিব লাগে আৰু হেহে আমি ইয়াত আকৌ কন্ট্ৰাডিক্টৰি এক্সাম্পলছ বিচাৰিম ইয়াত এটা অৰ্ডাৰ্ড পেয়াৰ 1, 2 belongs to that relation কাৰণ 1 is strictly less than 2 square 1 is less than 4 শৰ্তটো ফুলফিল হৈছে এই কাৰণে এই অৰ্ডাৰ্ড পেয়াৰটো ৰিলেচনটোত থাকিব কিন্তু ঠিক তাৰ উল্টা অৰ্ডাৰ্ড পেয়াৰটো ৰিলেচনটোত নাথাকে 2, 1 does not belong to that relation karon 2 is not less than or equal to 1 square 1 etu full ukti so to fulfill hua nai he karone a ordered pair to relation to na thake aru he karone r protikhom nohoy next dekhobo lage je r ongramok nohoy eta ordered pair 15,4 relation to thake karon 15 is strictly less than 4 square 16 15 to 16 okke horu ঠিক তেনেদৰে 4,3 relation to thake karon 4 is strictly less than 3 square 4 is strictly less than 9 so দুইটা sort of fulfill hoise সেই কাৰণে 15,4 আৰু 4,3 দুইটা অৰ্ডাৰ পেয়াৰ ৰিলেচন টু থাকিব কিন্তু এই দুটা অৰ্ডাৰ্ড পেয়াৰৰ পৰা সংক্ৰমিত হৈ আহিছে 15,3 ইয়াত 4 এলিমিনেট হৈ যাব 15,3 এই অৰ্ডাৰ্ড পেয়াৰটো ৰিলেচনটোত নাথাকে কাৰণ 15 is not less than or equal to 3 square 15 to নটকে হৰু নহয় এটো ভুল উক্তি সৰ্তটো ফুলফিল হোৱা নাই so 15 সংক্ৰমিত হৈ অহা অৰ্ডাৰ্ড পেয়াৰ টু 15,3 ৰিলেচনটোত নাথাকে আৰু সেই কাৰণে r সংক্ৰামক নহয়
নেক্সট আমি আহিছোঁ ফলনলৈ অবভিয়াছলি এটা ৰিলেশ্যনৰ সম্বন্ধৰ কাৰণে এটা টিউটৰিয়েলে যথেষ্ট নহয় অবভিয়াছলি আমি যথেষ্টখিনি টিউটৰিয়েল কৰিব লাগিব আৰু সেইবাবে এটা স্পেচিয়েল টিউটৰিয়েল ভিডিঅ' লেকচাৰ আমি দিবলৈ আগ্ৰহী চ' ফৰ দ্য টাইম বিং আমি ফলনলৈ আহিছোঁ টাইপছ অফ ফাংচন ইংৰাজীত ফাংচন বুলি কোৱা হয় ফলনক চ' ক্লাছ 11ত তোমালোকে অলৰেডি আইডেণ্টিটি ফাংচন একক ফলন তাৰপিছত ধ্ৰুৱক ফাংচন কনষ্টেণ্ট ফাংচন বহুপদ ফাংচন পলিনমিয়েল ফাংচন পৰিমেয় ফাংচন ৰেচনেল ফাংচন মাপাংক ফলন মডুলাছ ফাংচন সিগনাম ফলন সিগনাম ফাংচন এইবোৰ পাই আহিছা চ' এইবোৰ হায়াৰ ষ্টাডিজত সদায় লাগি থাকিব চ' ইউ শুড পে এটেনশ্যন টু দিছ ফাংচনছ চ' প্ৰথমতে আমি ফলন গ্ৰাফিকেলি জানো অহা তোমালোকে সদায় জানি মনত ৰাখিবা যে ফলন সদায় ৰিলেশ্যন এটাৰ ছাবছেট এটা ৰিলেশ্যনৰ ছাবছেট ৰিলেশ্যন সম্বন্ধবোৰ হ'ল কাৰ্টিচিয়ান প্ৰডাক্টৰ ছাবছেট আৰু ফলনবোৰ ৰিলেশ্যন বা সম্বন্ধৰ ছাবছেট ইয়াত ধৰা হ'ল এটা আমাৰ ফলন আছে F1 যাৰ আদি ক্ষেত্ৰটো হৈছে D আৰু সহ ক্ষেত্ৰটো হৈছে C D টো ডোমেইন আৰু C টো কোডোমেইন ফাংচনটো D ৰ পৰা C লৈ গৈছে D ৰ এলিমেণ্টবোৰ হৈছে ধৰা 1 2 3 আৰু কোডোমেইনটোৰ এলিমেণ্ট হৈছে A B C আৰু D ইয়াত আমি ফাংচনটোক ৰিলেশ্যনত লিখাৰ দৰে ফাংচনটোক আমি এনেদৰে লিখিছোঁ 1, B 2, A আৰু 3, B আৰু ইয়াৰ গ্ৰাফিকেলি 1 এলিমেণ্টটো বিলে মেপড হৈছে 2 এলিমেণ্টটো এলে মেপড হৈছে আৰু 3 এলিমেণ্টটো বিলে মেপড হৈছে ইয়াত তোমালোকে এটা কথা নটিচ কৰা যে সহক্ষেত্ৰ C স্মল c আৰু D এই দুটা এলিমেণ্ট মেপ হোৱা নাই কিন্তু আদি ক্ষেত্ৰত প্ৰতিটো এলিমেণ্ট মেপ হৈছে চ' এটা কথা মন কৰা যে যিকোনো ফাংচনৰ আদি ক্ষেত্ৰৰ প্ৰতিটো এলিমেণ্ট মেপ হ'ব লাগিব আৰু সহক্ষেত্ৰ C যিকোনো ফাংচন এটাৰ সহক্ষেত্ৰবোৰ সহক্ষেত্ৰৰ প্ৰতিটো এলিমেণ্ট মেপ নহ'লে কথা নাই তেতিয়াহে এটা সম্বন্ধ ফাংচন হ'ব পাৰে আৰু এটা কথা মন কৰিব যে ইয়াত 1 আৰু 3 এই দুটা এলিমেণ্টৰ পৰা এই দুটা এলিমেণ্ট এটা এলিমেণ্টৰ গৈ আছে 1 গৈছে B লে 3 গৈছে B লে চ' এনে ধৰণৰ মেপিং এটা ফাংচনত এলাউ কৰা হয় এটা ফাংচনত হ'ব পাৰে কিন্তু তাৰ ঠিক অপজিট যেনেকুৱা 1 ৰ পৰা A লে গৈছে 1 ৰ পৰা B লে গৈছে এই ধৰণৰ মেপিং নট এলাউড ইন ফাংচন এনে ধৰণৰ মেপিং ফাংচনত এলাউ কৰা নহয় চ' তোমালোকে গম পালা যে ফলনবোৰ সম্বন্ধৰ উপসংহতি সম্বন্ধৰ ছাবছেট ৰিলেশ্যনৰ ছাবছেট এতিয়া আমি এটা উদাহৰণ লোৱা যাওক যিবোৰ সম্বন্ধ ফলন নহয় ধৰা হ'ল F2 এটা ৰিলেশ্যন এটা সম্বন্ধ যাৰ অৰ্ডাৰ পেয়াৰবোৰ 1, A, Roman 1, A, Roman 3, B, Roman 4, C, Roman 5 ধৰা হ'ল এইটো এটা ৰিলেশ্যন আৰু ৰিলেশ্যনটোক আমি গ্ৰাফিকেলি এনেকৈ লিখিছোঁ এইটো এটা ডোমেইন এইটো কোডোমেইন চ' আমি চাব লাগে F2 এটা ফলন হয় নে নহয় চ' ইয়াত আমি দেখিবলৈ পাইছোঁ যে 1 capital A goes to Roman 3 capital A goes to Roman 1 চ' এটা এলিমেণ্ট A দুটা এলিমেণ্টলৈ মেপ হৈ আছে মই অলৰেডি অলপ আগতে কৈ আহিছোঁ যে এনে ধৰণৰ মেপিং নট এলাউড ইন এ ফাংচন এনে ধৰণৰ এনে ধৰণৰ সম্পৰ্ক থাকিলে এনে ধৰণৰ মেপিংছ থাকিলে এটা ৰিলেশ্যন এটা সম্বন্ধ ফলন হ'ব নোৱাৰে গতিকে F2 এটা ফলন নহয় এটা কথা আকৌ এবাৰ মই ৰিপিট কৰিছোঁ যে
এনে ধৰণৰ মেপিং থাকিলে এটা ৰিলেশ্যন ফলন নহয় বাট কেইবাটা মাল্টিপল এলিমেণ্টছৰ পৰা এটা এলিমেণ্টছলৈ যাব পাৰে তেতিয়া এটা ৰিলেশ্যন ফলন হয় কিন্তু এটা এলিমেণ্টৰ পৰা মাল্টিপল এলিমেণ্টছলৈ যাব নোৱাৰে সেইটো ফলন নহবগে এতিয়া আমি জানো আহা একৈকী ফলন 1 or injective functions so mathematically যেতিয়া f of x1 equal to f of x2 ইয়াত f of x1 আৰু f of x2 কোডোমেইনত থাকিব আৰু x1 x2 ডোমেইনত থাকিব যেতিয়া f of x1 equal to f of x2 হয় আৰু হেইটোৱে যদি x1 equal to x2 ইমপ্লাই কৰে তেতিয়া আমি তাক f ফাংশনটোক 1 বা ইনজেক্টিভ বা একৈকী ফলন বুলি কম but rather than this mathematical statement আমি graphically জানো হা ফাংশন একৈকী ফলনৰ বিষয়ে তেতিয়া বুজাত অলপ সুবিধা হ'ব ধৰা হল ডোমেইনটোত আমাৰ এলিমেন্ট আছে 1 2 3 4 আৰু কোডোমেইনত এলিমেন্ট আছে a ৰ পৰা ইলে a b c d e ইয়াত সোয়া এটা এলিমেন্ট অনলি এটা এলিমেন্টলৈ গৈছে 1 goes to one and only small a 2 goes to only b small b 3 goes to c 4 goes to d আৰু e small a এটো এলিমেন্ট ম্যাপ হোৱা নাই whatever হয়তো হোক নোক তাৰ লগত একৈকী ফলনৰ একো কানেকশন নাই ইয়াত দেখিবলৈ হৈছে যে প্ৰতিটো ডোমেইনৰ প্ৰতিটো এলিমেন্ট কোডোমেইনৰ অনলি এটা এলিমেন্টলৈহে ম্যাপ হৈছে তিন ধৰণৰ ফাংশনক কোৱা হয় একৈকী ফলন So next আছে আমাৰ বহুএক ফলনৰ many one function ইয়াৰ কোনো mathematical statements নাই for the sake of knowledge তোমালোকে just জানি থোৱা বহুএক ফলন কি হয় ইয়াত ডোমেইনটো হৈছে 1 2 3 আৰু কোডোমেইনটো হৈছে a b ইয়াত দেখিছা আছে 1 and 2 they both go to the same element a multiple elements পৰা এটা এলিমেন্টলৈ গৈছে this is allowed in function but এটা এলিমেন্টৰ পৰা মাল্টিপল এলিমেন্টলৈ not allowed so এনে ধৰণৰ ফাংশনক কোৱা হয় বহুএক ফাংশন many one function next আছে আস্থাদক ফাংশন আস্থাদক ফলন ordo or surjective function the mathematically কি হয় ধৰা হল এটা ফাংশন f goes from d to c d to domain c to codomain যদি হে c থকা প্ৰতিটো এলিমেন্টৰ কাৰণে আমি ডিট এটা প্ৰি ইমেজ পাও ইয়াতে একচুয়ালি ইমেজ এটো প্ৰি ইমেজৰ কনসেপ্ট ইয়াতে আমাৰ আহি যাব সি থকা এলিমেন্ট বোৰ যিবোৰ ম্যাপড হৈছে যিবোৰ আমাৰ পৰিসৰত আছে ৰেঞ্জত আছে হেবোৰ কোৱা হয় ইমেজ আৰু ডিট থকা এলিমেন্ট বোৰ ডিট যেটো ডিৰ প্ৰতিটো এলিমেন্টে ম্যাপড হ'ব লাগিব বাই দা কন্ডিশন অফ ফাংশন প্ৰতিটো এলিমেন্টে ম্যাপড হ'ব লাগিব ইয়াত এলিমেন্ট বোৰ কোৱা হয় প্ৰি ইমেজ অফ দি ফাংশন f ইয়াত 1 2 3 4 এইবোৰক কোৱা হ'ব প্ৰি ইমেজ আৰু ইয়াত চোৱা a b c এটো কোডোমেইন ইয়াত a b c এইবোৰ কোৱা হয় ইমেজ so এটা ফাংশন f goes from d to c this domain c is codomain যদি প্ৰতিটো এলিমেন্ট y কোডোমেইনত থকা প্ৰতিটো এলিমেন্টৰ কাৰণে আমি ডোমেইনত এটা প্ৰি ইমেজ x পাও যাতে f of x equal to y তাৰ মানে x ক f এ y লে ম্যাপ কৰিছে যদি এই কন্ডিশনটো স্যাটিসফাই হয় তেতিয়া আমি f ক কম onto বা surjective বা আস্থাদক ফাংশন so similarly 1 function আমি একৈকী ফলন আমি যেনেদৰে গ্ৰাফিক্যালি বুজাত সুবিধা পাইছিলো আমি আকৌ আস্থাদক ফাংশনক গ্ৰাফিক্যালি বুজিম ইয়াত সোয়া কোডোমেইনত থকা প্ৰতিটো এলিমেন্ট so প্ৰত্যেক
y belongs to c ইয়াৰ প্ৰতিটো এলিমেন্টৰ কাৰণে আমি ডিত এটা এলিমেন্ট পাইছো ধৰা a এর কাৰণে আমি ডিত এটা এলিমেন্ট পাইছো 1 যাতে f of 1 equal to a অৰ্থাৎ f এ 1 ক l এ লৈ আহিছে b ৰ কাৰণে এটা এলিমেন্ট পাইছো 3 যাতে f এ 3 b le লৈ আনিছে c কাৰণে এটা এলিমেন্ট পাইছো 4 যাতে f of 4 equal to c অৰ্থাৎ f এ 4 ক c le ম্যাপ কৰিছে হেখিনি কথাকে ইয়াত লিখি বুজোৱা হৈছে যে ইয়াত ধৰা a belongs to the codomain c আৰু 1 আৰু 2 আমি ডিট আৰু 1 আৰু 2 পাইছো যাতে f of a equal to 1 অৰ্থাৎ 1 ক f এ l লৈ আনিছে f of 2 equal to p a এর কাৰণে আমি actually দুটা এলিমেন্ট পাইছিলো 1 and 2 দুটা বা এটা যে নহক মুঠতে এটা এলিমেন্ট পাব লাগিব যাতে f এ এই এলিমেন্টটো স্মল l লৈ আনিব সো এনে ধৰণৰ ফাংচনক কোৱা হয় আস্থাদক ফাংচন সো এইখিনিতে এটা আস্থাদক ফলতৰ ক্ষেত্ৰত এটা ইম্পৰ্টেন্ট নোট আছে আৰু সেইটো জানিবলৈ হলে আমি প্ৰথমতে পৰিসৰৰ কনসেপ্টটো ক্লিয়াৰ কৰিব লাগিব পৰিসৰৰ কনসেপ্ট তোমালোকে অলৰেডি ক্লাছ 11 ত পাইছা তথাপি মই আকৌ বাৰ ৰিকল কৰিছো সো পৰিসৰ হল হেইবোৰ সহক্ষেত্ৰৰ হিবোৰ এলিমেন্টৰে গঠিত এটা সংহতি যিবোৰ এলিমেন্টক ফলন এটাই ম্যাপ কৰিছে সম্বন্ধিত কৰিছে ইয়াত ধৰা এটা ফাংচন f যাৰ ডোমেইন টু 1 2 3 আৰু কোডোমেইন টু a b c সংকেতটো হল a b c ৰে গঠিত এটা সেট সংহতি ইয়াত চোৱা f এ ম্যাপ কৰিছে 1 ক স্মল l আৰু 2 3 কৰিছে b লে কিন্তু c টো ম্যাপ হোৱা নাই ইয়াত a আৰু b ম্যাপ হোৱা এলিমেন্ট a আৰু b এই দুটাৰে গঠিত সংহতিটো হৈছে পৰিসৰ ইয়াক কোৱা হয় ৰেঞ্জ অফ the function so basically note to whole যে আস্থাদক ফলনৰ ক্ষেত্ৰত ধৰা হল f এটা আস্থাদক ফাংচন তাৰ মানে কোডোমেইনত থকা প্ৰতিটো এলিমেন্টে ম্যাপ হ'ব লাগিব বাট বাই দা কন্ডিশন অফ ফাংচন ডোমেইনত থকা প্ৰতিটো এলিমেন্টে ম্যাপ হ'ব লাগিবই আস্থাদক ফলনৰ ক্ষেত্ৰত কোডোমেইনত থকা প্ৰতিটো এলিমেন্টও ম্যাপ হ'ব লাগিব নোট টু হল সহক্ষেত্ৰ আৰু পৰিসৰ আস্থাদক ফলনৰ ক্ষেত্ৰত একেটাই ইয়াত কাৰণ সহক্ষেত্ৰটো হৈছে 1 2 3 ৰোমান 1 2 3 আৰু পৰিসৰটোও হ'ব ৰোমান 1 2 3 কাৰণ পৰিসৰৰ কাৰণে সহক্ষেত্ৰৰ প্ৰতিটো এলিমেন্ট ৰোমান 1 ৰোমান 2 ৰোমান 3 গোটেইটা ম্যাপড হৈছে গোটেইটা সম্বন্ধিত হৈছে বাই দা ফাংচন f সো পৰিসৰটো 1 2 3 এইকেইটা সোমাব সো সহক্ষেত্ৰ আৰু পৰিসৰ আস্থাদক ফলনৰ ক্ষেত্ৰত সমান দুইটা একে and finally আমি এটা উদাহৰণেৰে লেকচাৰটো সমাপ্ত কৰিম সো উদাহৰণটো হৈছে এটা ফাংচন f that goes from r star to r star দুইটা একে সেট r star means the set of real numbers except the zero element যি শূন্যটো নথকাকে এটো বাস্তৱ সংখ্যাৰ সেটটো উপসংহতিটো যেটোত শূন্যটো নাই শূন্যটো নথকাকে যেটো বাস্তৱ সংখ্যাৰ সংহতি হেতু হল r star দুইটা r star ডোমেইন টু r star কোডোমেইন টু r star আৰু ফাংচনটো ডিফাইন হৈছে f of x equals 1 over x দেখুৱাব লাগে যে এই ফাংচনটো f একৈকি আৰু আস্থাদক দুইটা একৈকি আস্থাদক সো একৈকি দেখুৱাবলৈ হলে আমি ম্যাথমেটিক্যাল যেটো স্টেটমেন্ট একৈকি ফলনৰ যেটো ম্যাথমেটিক্যাল উক্তি গাণিতিক উক্তি হেতুকে আমি ব্যৱহাৰ কৰিম ধৰা হল দুটা ইমেজ f of x1 equals f of x2 এটো থাকিব r star তো r star বলে দিছিল r star এটো ৰেঞ্জ এটো ইয়াত থাকিব f of x1 equal আৰু f of x2 ইয়াত থাকিব আৰু x1 x2 ডোমেইনত থাকিব ইয়াত থাকিব
So f of x1 equals f of x2 পৰা পাম আমি by the definition of function itself 1 over x1 equals 1 over x2 ইয়াৰ পৰা এইটো so cross multiplication পৰা আমি পাম x1 equal to x2 so আমি কি পালো f of x1 equals f of x2 ধৰিছিলো আমি তাৰ পৰা পালো x1 equals x2 আৰু এইটো equal কি ফলনৰ গাণিতিক উক্তি আছিল আৰু যেহেতু আমি গাণিতিক উক্তিটো সত্য বুলি প্ৰমাণ কৰিব পাৰিছো f এটা equal কি ফলন নেক্সট আমি দেখুৱাম যে f এটা আস্থাদক ফাংচন তাৰ কাৰণে আমি এইটো আকৌ স্টাৰ হ'ব লাগিছিল তাৰ কাৰণে আমি আকৌ এটা element y belongs to the codomain of the function f that is r star সহক্ষেত্ৰ r star to সহক্ষেত্ৰৰ পৰা এটা element যিকোনো এটা element লৈছো y আৰু f আমি আস্থাদক দেখাবলৈ হলে আমাক এটা element domainত লাগিব যেটো f এ y লৈ আনিব আৰু ইয়াত y is definitely not equal to 0 কাৰণ r star 0 to 9 so যেহেতু y এটা real number 1 over y is again a real number 1 over y ও এটা বাস্তৱ সংখ্যা so 1 over y ও r star থাকিব মানে since 1 over y is again real number আমি ধৰিব পাৰো যে এইটো ডোমেইনত থাকিব r star এইটো সহক্ষেত্ৰ আছিল এইটো ডোমেইন so by the definition of the function আমি কি পাম f এ 1 over y of y লৈ যাব যেহেতু x ক লৈ যায় 1 over x লৈ 1 over y ক লৈ আহিব y লৈ so y এইটো এলিমেন্টৰ কাৰণে আমি এটা এলিমেন্ট পালো 1 over y যেটো f এ y লৈ এইটোলে লৈ আনিব so f এটা আস্থাদক function so finally this is the end of the lecture 2 etu yate abi lecture 2 সমাপ্ত কৰিছো next lecture আমি composition of functions invertible functions এবিলাকৰ বিষয়ে গম পাম আৰু definitely we will be having more tutorials for examples আমি বহুত কিনি example বা tutorial কৰিব লাগিব তাৰ কাৰণে আমি এটা স্পেশাল lecture আগবঢ়াম thank you